Hello dear student, how are you? আশা কৰো সকলোৱে ভালে আছা। লৈ আহিছো তোমালোকৰ বহুত আকাংক্ষিত ভিডিও নিনজা টেকনিক। এইটো নিনজা টেকনিক হেই নিনজা টেকনিক নহয়, এইটো নিনজা টেকনিকে তোমালোকক পোৱাই দিব 2026 ৰ বায়োলজি বোৰ্ড পৰীক্ষাত বায়োলজিত পোৱাই দিব তোমালোকৰ 80+। এইটো ভিডিওত আমি বায়োলজিত 2026 ৰ বোৰ্ড পৰীক্ষাত আহিব লগা সকলো সম্ভাৱ্য কোৱেশ্চনৰ ওপৰত এটা গৱেষণা ৰিসাৰ্চ কৰি আমি এই ভিডিওটো এই সিৰিজটো তৈয়াৰ কৰিছো, যত থাকিব পাৰ্ট 1 যেটো মই কৰাম আৰু এটা থাকিব পাৰ্ট 2 যেটো জাহিদুল ছাৰে কৰাব, আৰু সেই পাৰ্ট 2 ৰ লিংক মোৰ ডেসক্ৰিপচনত ভিডিও ডেসক্ৰিপচনত দিয়া আছে। আৰু মই ডক্টৰ সাইফুল আলম সিদ্দিক, মই কাম কৰি আছো হাউলি ন্যাশনাল সায়েন্স একাডেমি হানসা হাউলিত এজ এ ভাইস প্ৰিন্সিপাল আৰু ফুল টাইম বায়োলজি ফেকাল্টি হিচাপে। তো দেৰি কি হৰ, মই এইটো সিৰিজত আলোচনা কৰিম যিকেইটা চেপ্টাৰ সেইকেইটা চেপ্টাৰ তোমালোকক দেখুৱাব খুজিছো। তো প্ৰথমে মই 6টা চেপ্টাৰ ইয়াতে কভাৰ কৰিম। তো কি কি চেপ্টাৰ কভাৰ কৰিম দেখি লোৱা। সো চেপ্টাৰ নাম্বাৰ 1 সেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লান্ট, সপুষ্পক উদ্ভিদৰ যৌন প্ৰজনন। চেপ্টাৰ নাম্বাৰ কিমান আছে বাদ দিয়া, কিন্তু মলিকুলাৰ বেচিছ অফ ইনহেৰিটেন্স বংশগতিৰ আনুপক্ষিক ভিত্তি মই ইয়াতে আলোচনা কৰিম। মাইক্ৰবছ ইন হিউমেন ৱেলফেয়াৰ, মানৱ কল্যাণত অনুজীৱ, বায়োটেকনলজি প্ৰিন্সিপাল এণ্ড প্ৰচেছ, জীৱ প্ৰযুক্তিবিদ্যা নীতি আৰু পদ্ধতি, আৰু ইয়াত আলোচনা কৰিম মই বায়োটেকনলজি এণ্ড ইটছ এপ্লিকেশ্যন, জীৱ প্ৰযুক্তিবিদ্যা আৰু ইয়াৰ প্ৰয়োগ। দেন ফাইনালি মই আলোচনা কৰিম বায়োডাইভাৰ্চিটি এণ্ড কনজাৰ্ভেশ্যন, জৈৱ বৈচিত্ৰ্য আৰু সংৰক্ষণ। এইকেইটা চেপ্টাৰৰ কমন কুৱেশ্যন এইটো ভিডিঅ'ত থাকিব, আৰু বাকী চেপ্টাৰ কেইটা থাকিব পাৰ্ট 2। তো পাৰ্ট 2 ভিডিঅ' ডিসক্ৰিপচনত লিংকটো পাই যাবা। সো দেৰি কিহৰ, সোনকালে পেন আৰু পেপাৰ লৈ সাজু হৈ যোৱা, আৰু মই যিবিলাক কুৱেশ্যন দিম সেইবিলাক কুৱেশ্যন ভালকৈ মনোযোগেৰে পঢ়ি যাবা। আৰু মই আশা কৰোঁ তোমালোকে এইখিনি যদি তোমালোকে পঢ়া পাৰ্ট 2 আৰু পাৰ্ট 1 দুটা মিলি 80 কিহৰ তোমালোকে 90 ক্ৰছ কৰিবলৈ সক্ষম হ'বা বুলি মই আশা ৰাখিছোঁ। তো বলা without any ado, let's start the first chapter, sexual reproduction in flowering plant. আৰু ইন্টারেস্টিংলি মই দুটা ভাষাতে দিম, অসমীয়া আৰু ইংৰাজী দুটা ভাষাতে কোৱেশ্চন বিলাক দিম, গতিকে তোমালোকৰ দুটা মিডিয়ামৰ কাৰণে সুবিধা হ'ব। বলা প্ৰথম চেপ্টাৰটো আনো। তো সেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লান্টছ, এইটোত আহিবলগীয়া সম্ভাৱ্য কোৱেশ্চন বিলাক প্ৰথমে আলোচনা কৰোঁ। বহল প্ৰশ্ন, ব্ৰড কোৱেশ্চন থাকিব মাত্ৰ। এইটো চেপ্টাৰত 5টা ব্ৰড কোৱেশ্চন আছে, 5টাৰ ভিতৰত এটা আহিব। কি আচৰিত হয় না নাই? 5টা ব্ৰড কোৱেশ্চন মই দিম, ইয়াৰ ভিতৰত এটা ব্ৰড কোৱেশ্চন পৰীক্ষাত আহিব। গতিকে নপঢ়ি কিয় যাবা, পঢ়ি লোৱা। কি কি ব্ৰড কোৱেশ্চন আহিব পাৰে চোৱা। ডেভেলপমেণ্ট অফ এম্ব্ৰায় ইন ডাইকট প্লান্ট উইথ ডায়েগ্ৰাম, দ্বিবীজপত্ৰী ভ্ৰূণৰ বিকাশ পদ্ধতি, এইটো আহিব পৰা। মাইক্ৰ'স্পৰজেনেচিছ অৰ মেল গেমেটোফাইট ফৰ্মেশ্যন উইথ ডায়েগ্ৰাম, চিত্ৰৰ সৈতে পুং ৰেজনন প্ৰক্ৰিয়া বা পৰাগৰেণুৰ তৈয়াৰ। মেগাস্পৰজেনেচিছ অৰ ফিমেল গেমেটোফাইট উইথ ডায়েগ্ৰাম, চিত্ৰৰ সৈতে স্ত্ৰী ৰেণুজনন প্ৰক্ৰিয়া বা ডিম্বাণুৰ তৈয়াৰ বৰ্ণনা কৰা। আৰু ষ্ট্ৰাকচাৰ অফ এ টিপিকেল অবুল উইথ ডায়েগ্ৰাম, চিত্ৰৰ সৈতে ডিম্বকৰ গঠন। আৰু লাষ্ট হ'ল বায়'টিক এণ্ড এবায়'টিক এজেণ্ট অফ পলিনেশ্যন, পৰাগযোগৰ জৈৱিক আৰু অজৈৱিক বাহক। এই 5টা যদি তোমালোকে ভালকৈ পঢ়ি যোৱা, এই 5টাৰ পৰা এটা আহিবই। বোলে এই 5টাৰ ভিতৰত সবতকৈ ইম্পৰ্টেণ্ট কোন দুটা? 5টাৰ ভিতৰত সবতকৈ ইম্পৰ্টেণ্ট 2 and 3। এই দুটাৰ পৰা এটা আহিবই, বুজি পাইছে না নাই? দুটাৰ পৰা এটা আহিবই, আহি থাকে প্ৰত্যেক বছৰে, নহ'লে এইটো আহে এইটো আহে, নহ'লে এইটো আহে। তো এই 5টা যদি ভালকৈ তোমালোকে পঢ়ি যোৱা ভালকৈ, তেনেহ'লে তোমালোকক আৰু কোনেও ৰখাব নোৱাৰে। তো মই আঁতৰি গৈছোঁ আৰু মাৰি লোৱা স্ক্ৰীনশ্বট, যিটো তোমালোকক সুবিধা কৰি দিব। তো আগবাঢ়ি গৈছোঁ শ্বৰ্ট কুৱেশ্যনবিলাক কি আহিব। তো শ্বৰ্ট কুৱেশ্যনবিলাকক যোৱাৰ আগতে তোমালোকে এইটো চেপ্টাৰত কি কি টপিক পঢ়িছা অলপ মনত কৰাই দিওঁ। আৰু এই টপিকবিলাক যদি পঢ়া নাই তেনেহ'লে তোমালোকে বিপদত পৰিবা। এইখিনি আৰু এইখিনি, এই গোটেইখিনি টপিক, কেইটা টপিক আছে? 13 টপিক। এই টপিক কেইটাৰ পৰা আহিব শ্বৰ্ট কুৱেশ্যন। চোৱা, এই টপিক কেইটা যদি তোমালোকে নাজানা তেনেহ'লে তোমালোকে শ্বৰ্ট কুৱেশ্যনৰ এনচাৰ দিব নোৱাৰিবা। তো সোনকালে স্ক্ৰীনশ্বট মাৰি লোৱা আৰু সোনকালে এবাৰ ৰিভিজন দি দিয়া যে মই টেপেটাম, স্পৰপলিনিন, ফলছ ফ্ৰুট, পাৰ্থেনোকাৰ্পিক ফ্ৰুট, এপমিক্সিছ, ডাবল ফাৰ্টিলাইজেশ্যন, পলিএম্ব্ৰায়নিক, ক্ৰছ পলিনেশ্যন, ট্ৰিপল ফিউশ্যন, এণ্ডোস্পাৰ্ম, আউটব্ৰিডিং ডিভাইচেছ, চেছমোগেমাছ ফ্লাৱাৰ, ক্লাষ্টোগেমাছ ফ্লাৱাৰ, ইমাস্কুলেশ্যন, এই শব্দবিলাক জানোনে নাই? যদি নাজানা তেনেহ'লে তোমালোকে শ্বৰ্ট কুৱেশ্যনৰ এনচাৰ দিবলৈ হাবাথুৰি খাবা। গতিকে সোনকালে এইবিলাক ৰিভিজন দি লোৱা, কাৰণ এইবিলাক হ'ল হট টপিক from this chapter. আৰু শৰ্ট কোৱেশ্চন প্ৰিভিয়াছ ইয়াৰৰ কোৱেশ্চন কিছুমান মই কালেক্ট কৰিছোঁ, আৰু কিছুমান কোৱেশ্চন মোৰ তৰফৰ পৰা দিছোঁ, যিবিলাক কোৱেশ্চন তোমালোকে যদি পঢ়া, যেনেকুৱা নেম দ্য homologous and analogous organ of plants 2024ত আহিলে। তাৰপিছত চোৱা, মেনশ্যন দ্য ডিফাৰেণ্ট কাইণ্ডছ অফ পলিনেশ্যন,
24 আহিলে ৰাইট দ্য শৰ্ট নোট সো এইবিলাক কোশ্চেন তোমালোকে সব এটা এটা কৈ পঢ়ি যাবা তো এই যে পাঁচটা কোশ্চেন ইয়াতে দিছো এই পাঁচটা কোশ্চেন 2024ত আহিছিলে গতিকে আকৌ আহি যাব পাৰে কাৰণ বোৰ্ডৰ পৰীক্ষাত ইমান ৰিপিট আহে তোমালোকে প্ৰমাণ চাবা মোৰ ভিডিঅ'ৰ পৰা 3 বাৰ নহয় 4 বাৰ নহয় 5 বাৰ ৰিপিট হোৱা কোশ্চেন বোৰ্ডত বায়োলজিত আছে তো সেইকাৰণে তো কৈছো কিছুমানে ভাবে যে কোশ্চেন ৰিপিট নাই ইমান বাৰ ৰিপিট আহে তোমালোকে কল্পনা কৰিব মই তোমালোকক দেখাব গৈ আছো অলপ পিছতেই তো আশা কৰো এইখিনি তোমালোকে পঢ়ি ল'বা সোনকালে এই চেপ্টাৰৰ পৰা তোমালোকে একেবাৰে দেৰি নকৰিবা নেক্সট আৰু তোমালোকে শৰ্ট কোশ্চেন পঢ়িবা এইবিলাক সব 25ত অহা কোশ্চেন হোৱাট ইজ পাৰ্থেনোকাৰ্পিক ফ্ৰুট হাউ কেন ইনডিউচ দ্য ফৰ্মেশ্যন অফ সাচ ফ্ৰুট হোৱাট ইজ এইবিলাক সব পঢ়ি ল'বা এইবিলাক সব ইম্পৰ্টেণ্ট এইবিলাক কোশ্চেন নপঢ়াকৈ পৰীক্ষা হলত কেনেকৈ সোমাবা চোৱা তো মই যে অলপ আগতে ক'লো যে মই হট টপিক দিছো চোৱা হট টপিকৰ পৰা 2025ত আহি গৈছে 2025ত মোৰ নিনজা টেকনিকৰ ভিডিঅ' মোৰ এটা চেনেল আছে তোমালোকে জানা বায়োফিউশন মোৰ চেনেলৰ নাম হ'ল বায়োফিউশন BIOFUSION ইউটিউবত সাৰ্চ কৰিলে তাত পাবা মই তাতে প্ৰত্যেক বছৰে নিনজা টেকনিকৰ ভিডিঅ' আপলোড কৰোঁ আৰু যোৱা বছৰ নিনজা টেকনিকৰ পৰা প্ৰায় 95% কমন আহিছে তোমালোকে গৈ চেক কৰিব পাৰা আৰু কিছুমানে ক'ব পাৰে স্যাৰ এইবিলাক কোৱেশ্চনৰ এনসাৰ ক'ত পাম এইবিলাক কোৱেশ্চনৰ এনসাৰ তোমালোকে মোৰ বায়োফিউশন চেনেলত পাই যাবা সবৰে এনসাৰ পাই যাবা সময় নষ্ট কৰিব তোমালোকৰ নালাগে তো আশা কৰো স্ক্ৰিনশ্বট লৈ লৈছা আৰু সোনকালে স্ক্ৰিনশ্বট লোৱাই নহয় খালি পঢ়া আৰম্ভ কৰা 8-9 দিন বন্ধ পাইছা বায়োলজিৰ আগত তো সুযোগটো কিয় এৰিবা সব পঢ়ি পৰীক্ষা হলত সোমাবা তো আশা কৰো স্ক্ৰিনশ্বট মাৰি লৈছা নেক্সট চোৱা নেক্সট এইটো চেপ্টাৰৰ পৰা কি পঢ়িবা নেক্সট এইটো পঢ়িবা পলিনেশ্যন ডান বাই স্নেলছ এইটো আহিছিলে 17ত পলিনেশ্যন ডান বাই ইনসেক্ট আহা নাই আহিব পাৰে পলিনেশ্যন ডান বাই মোৰ ডাবল হৈ গ'ল যিয়ে হওক pollination done by wind name to component present so এইবিলাক সব শর্ট কোশ্চেন কোনটো কেতিয়া আহে ক'ব নোৱাৰি শর্ট কোশ্চেন তো এবাৰ পঢ়িলে দেখোন হৈ যাব অকল এটা ওয়ার্ড হে লাগে আনসার দিওতে যেনেকুৱা pollination done by snail is called malacophily খালি ওয়ার্ডটো এবাৰ শুনিলেই হ'ল pollination done by insect is called entomophily pollination done by wand is called anemophily খালি এবাৰ শব্দটো জানিলে হ'ল এই শব্দটো জানিবা খালি জাস্ট ওয়ান ওয়ার্ড তো এইবিলাক সোনকালে দেখি যাবা কোশ্চেন বহুত লাগি আছে কিন্তু সব সকলো কোশ্চেন এই শর্ট কোশ্চেন খালি ওয়ান ওয়ার্ড জানিলেই হ'ব বুজি পাইছা নাই তো সোনকালে স্ক্রিনশট মাৰি লোৱা আগবাৰো নেক্সট চেপ্টাৰ লৈকে নেক্সট চেপ্টাৰ যোৱাৰ আগতে আৰু বহুত কোশ্চেন মই দি লওঁ কাৰণ ৰিস্ক ল'ব নোৱাৰো মই কৈছো নহয় 80+ পাব লাগিব মই কৈছো নহয় 80+ পাব লাগিব গতি 80+ৰ কাৰণে অলপ কষ্ট কৰিবই লাগিব গতিকে এইবিলাক শর্ট কোশ্চেনৰ এনসাৰ নজনাকৈ পৰীক্ষা হলত নহুমাবা তো মই ইয়াতে যিখিনি কোশ্চেন দিছো আশা কৰো এই কোশ্চেনৰ পৰাই কমন আহিব বুজি পালানে তো এইটো এটা স্ক্রিনশট মাৰি লোৱা নেক্সট মাইক্রোবস ইন হিউম্যান ওয়েলফেয়ার সো এই যে মই প্রথম চ্যাপ্টারটোৰ পৰা 32 শর্ট কোশ্চেন দিছো আৰু 5টা ব্রড কোশ্চেন দিছো এইখিনিৰ পৰা কিন্তু কমন পৰিবই তোমালোকে যিমানে কোৱা এইখিনিৰ পৰা আহিব তোমালোকে নিশ্চিন্ত মনে তোমালোকে কোশ্চেনখিনিৰ পঢ়ি থাকা এনসাৰ বিলাক ওলাই থাকা ধুনিয়াকৈ পঢ়ি থাকা দেখিবা যে ইয়াৰ পৰা কমন আহিছে এইটো আৰু কোনো চিন্তা কৰিব নালাগে যদি বিশ্বাস নহয় মোৰ যোৱা বছৰৰ নিনজা টেকনিকৰ ভিডিঅ' বায়োফিউশনৰ চেনেলত গৈ চাই আহিব পাৰা যে কিমানখিনি কমন আহিছিলে চেক কৰিব পাৰিবা বলা মাইক্রোবস ইন হিউম্যান ওয়েলফেয়ার চ্যাপ্টারটো বহুত ইম্পর্টেন্ট আর শর্ট কোশ্চেন আহে ব্রড কোশ্চেন আহার সম্ভাবনা খুব কম অকল এটাই ব্রড কোশ্চেন আছে ইয়াতে সেইটোই দেখাম যে কি ব্রড কোশ্চেনটো আছে আর বেছিভাগে ইয়াৰ পৰা শর্ট কোশ্চেন আহে কি শর্ট কোশ্চেন আহিছে আর কি আহিব লগা আছে তোমালোকে ইয়াৰ পৰা চাব পাৰিবা তো এইখিনি শর্ট কোশ্চেন অতি সোনকালে মাত্ৰ এটা ওয়ার্ডৰ দ্বাৰা এইবিলাকৰ এনসাৰ হৈ যায় গতিকে তোমালোকে খুব কম হয়তে এইবিলাকৰ এনসাৰ পালে সো ডিফাইন ফার্মেন্টেশন ইজ এন এনারোবিক রেসপিরেশন এনেকুৱাকৈ এনসাৰ দি দিবা নেম ওয়ান মাইক্রোঅর্গানিজম ইউজড ইন ইন্ডাস্ট্রিয়াল ফার্মেন্টেশন সাকারোমাইসিস সেরিভিসি ইস্টৰ নাম লিখি দিবা নেম ওয়ান মাইক্রোব ইউজড ইন বায়ো ফার্টিলাইজার মাইক্রোরাইজা লিখি দিবা রাইট দ্য এপ্লিকেশন অফ মাইক্রোরাইজার কাম কি তোমালোকে জানা এটো ফসফরাস আৰু ওয়াটার পানী কি কৰে যোগান ধৰে হেবিলাক কথা লিখি দিবা নেম দ্য মাইক্রোবস ইউজড ইন দ্য প্রোডাকশন অফ ভিনেগার তোমালোকে জানা ভিনেগাৰৰ আৰু এটা নাম এসিটিক এসিড এসিডোবেক্টৰ এসিটি নামৰ ব্যাকটেৰিয়া তৈয়াৰ কৰে হোৱাট আৰ দ্য টাইপস অফ মাইক্ৰোৰাইজা দুই প্ৰকাৰ তোমালোকে জানা এন্ডোমাইক্ৰোৰাইজা একটোমাইক্ৰোৰাইজা নেম দ্য মাইক্ৰোঅৰ্গানিজম দ্যাট কনভার্ট মিল্ক ইনটু কাৰ্ড তোমালোকে জানা ল্যাক্টোবেসিলাস হোৱাট ইজ দ্য সাইন্টিফিক নেম অফ দ্য মাইক্রোব ইউজড টু প্ৰডাক্ট ইথানল তোমালোকে জানা ইষ্ট সাকারোমাইসিস সেরিভিসিয়া তো এই যে কোশ্চেনবিলাক খালি এটা ওয়ার্ডৰ দ্বাৰা এনসাৰ হৈ যাব গতিকে কিয় নপঢ়িবা তোমালোকে সোনকালে এইবিলাক পঢ়ি যাবা আৰু কমন ইয়াৰ পৰা আহিব টেনশন ল'ব নালাগে সোনকালে স্ক্রিনশট মাৰি লোৱা মই নেক্সট পেজত গুচি যাব বুজিছো এইটো চোৱা নেক্সট পেজ
তোমালোকে কোৱেশ্চনৰ সিৰিয়াল নাম্বাৰ চাবা আৰু পাৰিলে ইয়াতে থকা পেজ নাম্বাৰটো চাবা যাতে তোমালোকৰ কোনো পেজ মিছ নহয় ইয়াতে পেজ নাম্বাৰ দিয়া আছে এটো পেজ নাম্বাৰ 10 আৰু ইয়াতে কোৱেশ্চনৰ সিৰিয়াল নাম্বাৰ দিয়া আছে চেপ্টাৰ ওয়াইজ গতিকে হোৱাট ডু ইউ মিন বাই বায়ো ফাৰ্টিলাইজাৰ পঢ়ি ল'বা হোৱাট ইজ বায়োগ্যাস নেম টু এন্টিবায়োটিক প্ৰডিউস ফ্ৰম ফাংগি খুব ইম্পৰ্টেন্ট কোৱেশ্চন হাউ ডাজ বায়ো ফাৰ্টিলাইজাৰ ইনডিউস দ্য ফাইল fertility দুবাৰ আহিলে সো এইবিলাক কোৱেশ্চন বিলাক তোমালোকৰ বহুত ইম্পৰ্টেন্ট কোৱেশ্চন এৰি থৈ যাব নোৱাৰা ভালকৈ পঢ়িবা গতিকে টেনচন নাই খালি পঢ়ি যোৱা Next, aru eta page ahibo tumalokor homukhot 15 to 21 name two antibiotic that produced from bacteria. So, what is fermentation? Which microbes convert sucrose into ethyl alcohol? 15, 19, 24. আহি আছে 3 বছৰ ৰিপিট মাৰা কোৱেশ্চন সোৱাচোন মানুহে কয় কোৱেশ্চন ৰিপিট না মাৰে বহুত ৰিপিট মাৰে 3 বাৰ ৰিপিট মাৰে 4 বাৰ ৰিপিট মাৰা 5 বাৰ ৰিপিট মাৰা কোৱেশ্চন আছে সো সোৱা এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকে গুটেখিনি পঢ়ি যাবা মই আতুৰি দিছো আৰু তোমালোকে স্ক্ৰিনশ্বট মাৰি লোৱা যাতে তোমালোকৰ কাৰণে সুবিধাজনক হয় নেক্সট হল এইটো what is known as clot buster ইয়াতে অলপ গড়বড় হৈ গল ইয়াতে ক্লট বাস্টার বলিলে কি বুঝা মই লিখি দিলো স্টেটিনৰ চিকিৎসা বিজ্ঞানত ব্যৱহাৰ কি পঢ়ি লবা তোমালোকে দুটাই পঢ়ি লবা হোৱাট ইজ নোন এজ ক্লট বাস্টার আৰু স্টেটিনৰ চিকিৎসা বিজ্ঞানত ব্যৱহাৰ কি দুটা কোৱেশ্চনে পঢ়ি লবা ইয়াত একচুয়ালি ইংলিশ দিয়া হৈছে কিন্তু অসমীয়া ট্ৰান্সলেচন হোৱা নাই তো দুটা কোৱেশ্চন ইয়াতে বাকি এক্সপাৰ্ট ল্যাব গিভ এন এক্সাম্পল অফ এন্ডোমাইকোৰাইজা তোমালোকে ক'ব পাৰিবা না এটা এন্ডোমাইকোৰাইজাৰ এক্সাম্পল গলুমাছ What is activated slash name to and fungus which are used in the production of antibiotic fungi bilakor naam ki tumaloke janai what is mycorrhiza describe the application of microbes in sewage treatment broad question describe the application of microbes in the sewage treatment eto broad question kintu bhalkoi poribo lagibo sewage treatment etai broad question eto chapter ot ase gotike sewage treatment tumaloke bhalkoi pori loba putijol uposaron broad question ahar সম্ভাৱনা থাকি যায় কারণ এবাৰ আহিছিলে গতিকে ভালকৈ পঢ়ি যাবা এটো দেই next Last two question from this chapter out of syllabus eta di disu ami out of syllabus পঢ়াই দিও কারণ বোর্ড কেতিয়াবা বোর্ডত out of syllabus আহি যাব পারে গতিকে এই কারণে মই এইটো কোশ্চেন out of syllabus দি দিছো ব্ল্যাক চ্যাপ্টার হয় কিন্তু দি দিছো আহি যাব পারে না ভ্যাম ছোৱা ভ্যামৰ বিষয়ে ভাস্কুলাৰ আৰভাস্কুলাৰ মাইক্ৰোৰাইজাৰ বিষয়ে তোমালোকৰ এনসিআৰটিত নাই তথাপিও পৰীক্ষাত কোশ্চেনত আহিছিল নে নাই আহিছিল সেই কাৰণে কৈছো দি দিছো আহিব পারে গতিকে পঢ়ি লবা ভ্যাম এটা এন্ডোমাইকোৰাইজা দেই তো এইটো চ্যাপ্টাৰৰ পৰা তেনেহলে কি বুজিলা বেছিভাগে শর্ট কোশ্চেন খালি ওয়ান বোর্ড কোশ্চেন পুতিজল উপচৰণ বা তোমালোকে কি এইটো কৈছো সিওএস ট্ৰিটমেন্ট মেথড হেতু ভালকৈ অলপ পঢ়ি যাবা ব্ৰড কোশ্চেন চান্স নলবা 100 এর ভিতৰত 100 পাবলৈ হলে এইটো ভালকৈ পঢ়ি যাব লাগিব বুজি পালানে নাই বলা আৰু দেৰি নকৰো নেক্সট চ্যাপ্টাৰ লৈ গুছি যাও নেক্সট চ্যাপ্টাৰ আৰু এটা সুবিধা কৰি দিও তোমালোকৰ তাতে চিজ প্ৰডাকশনৰ বিষয়ে তোমালোকৰ ইয়াত মই কোশ্চেন যদিও দিয়া নাই তোমালোকে সুইট চিজ তৈয়াৰ কৰোতে প্ৰপাইনোব্যাক্টেৰিয়াম শাৰমানি লাগে ৰকফোৰ্ট চিজ কি এই ৰকফোৰ্ট চিজ আৰু সুইট চিজ এই দুটা ভালকৈ পঢ়ি লবা কাৰণ কোশ্চেন মই দিয়া নাই কিন্তু মই ইয়াতে তোমালোকৰ কথাখিনি দি দিছো এন্টিবায়োটিক হোৱাট ইজ এন্টিবায়োটিক বা প্ৰতিজৈৱিক কাক বলে দি দিছো আৰু দুটা এন্টিবায়োটিকৰ নাম আৰু কোনটো ফাংগিৰ পৰা বা কোনটো ভেকুৰৰ পৰা তৈয়াৰ কৰা হয় ভেকুৰৰ নাম দি দিছো এন্টিবায়োটিকৰ নাম আৰু কোনটো ব্যাকটেৰিয়াৰ পৰা তৈয়াৰ কৰা হয় সব কোশ্চেন দুটা বেলেগ বেলেগ কৈ আহিব পাৰে যে দুটা এন্টিবায়োটিকৰ নাম লিখা যেটো ভেকুৰৰ পৰা তৈয়াৰ কৰা হয় নাইবা আহিব পাৰে দুটা এনেকুৱা এন্টিবায়োটিক ভেকুৰ জাতীয় এন্টিবায়োটিকৰ নাম লিখা আৰু সেই কোনটো ভেকুৰৰ পৰা পোৱা যায় ভেকুৰৰ নাম লিখা গতিকে এটো ভেকুৰৰ নাম আৰু তাৰ পৰা তৈয়াৰ কৰা এন্টিবায়োটিকৰ নাম এন্টিবায়োটিক বিলাকৰ নামত লাষ্টত কি থাকে ইন থাকে সোৱা পেনিসিলিন সিফালোস্পোৰিন বেসিট্ৰেচিন ষ্ট্ৰেপ্টোমাইচিন তোমালোকৰ বজাৰত ইউজ কৰা তোমালোকে এজিথ্ৰোমাইচিন এমক্সিলিন নিওমাইচিন কানামাইচিন এইবিলাক সব এন্টিবায়োটিকৰ নাম হয় না নাই তো এই দুটা হল ব্যাকটেরিয়াৰ পৰা আৰু এই দুটা হল ব্যাকটেৰিয়াৰ নাম আৰু এইটো হল ফাংগিৰ পৰা আৰু এইটো হল ব্যাকটেৰিয়া এন্টিবায়োটিকৰ নাম বুজি পাইছা নাই গতিকে এইটো খুব মূল্যবান স্লাইড কিন্তু এইটো এতিয়া লিখি প্ৰ্যাকটিছ কৰি থাকিবা পৰীক্ষাৰ শর্ট কোশ্চেন আহি যাব পাৰে তো নেক্সট তোমালোকৰ এইখিনি কেমিক্যাল ৰাসায়নিক দ্ৰব্য কেমিক্যাল বিলাক কোনটোৰ পৰা কোনটো আহৰণ কৰা হয় এটো পঢ়ি লবা যেনেকৈ এসপাৰগিলাছ নাইগাৰৰ পৰা এটো এটা ফাংগি যৰ পৰা সাইট্ৰিক এসিড তৈয়াৰ কৰা হয় এচিডোবেক্টৰ এচিটিক ব্যাকটেৰিয়াম যেটোৰ পৰা এচিটিক এসিড তৈয়াৰ কৰা হয় ক্লোষ্ট্ৰিডিয়াম বিউটাইলিকাম যেটো ব্যাকটেৰিয়া যেটো বিউটাৰিক এসিড তৈয়াৰ কৰা হয় ল্যাক্টোবেসিলাছ ব্যাকটেৰিয়াম যেটোৰ পৰা ল্যাকটিক এসিড তৈয়াৰ কৰা হয় স্যাকাৰামাইচিছ চেৰিভিচিয়া যেটোৰ পৰা ইথানল তৈয়াৰ কৰা হয় এট লিষ্ট এই পেজটো অলপ মুখস্থ কৰি যাবা আৰু প্ৰ্যাকটিছ কৰি যাবা যাতে স্পেলিং মিস্টেক নহয় স্যাকাৰামাইচিছ চেৰিভিচি লিখিব লগা হ'ব পাৰে গৈ গতিকে স্যাকাৰামাইচিছ চেৰিভিচি ইষ্টৰ সাইন্টিফিক নেম গতিকে ভালকৈ এবাৰ লিখি প্ৰ্যাকটিছ কৰি যাবা নহলে কি হয় স্পেলিং মিস্টেক হোৱাৰ সম্ভাৱনা থাকে আৰু সাইন্টিফিক নেম নিজে লিখতে সেপাৰেটলি আন্ডাৰলাইন কৰতে নাপাহৰিবা সেপাৰেটলি আন্ডাৰলাইন নকৰিলে সাইন্টিফিক নেমত মাৰ্ক নোপোৱা
নেক্সট চেপ্টাৰ হ'ল মলিকুলাৰ বেচিছ অফ ইনহেৰিটেন্স বংশগতিৰ আণৱিক ভিত্তি ইমানেই ইম্পৰ্টেণ্ট চেপ্টাৰ য'ৰ পৰা এটা ব্ৰড কুৱেশ্যন জুলজিত আহিব এটা ব্ৰড কুৱেশ্যন জুলজিত আহিবই আৰু সেইটো কমন পেলাব পাৰি তেনেহ'লে 5 মাৰ্কছ জুলজিত পাই গলা বুজি পাইছা নাই গতিকে একেবাৰে চিন্তা নকৰিবা যে মই যিখিনি কোৱেশ্চন দিম ইয়াৰ পৰা আহিব গতিকে বেলেগ চিন্তা একো কৰিবই নালাগে কোৱেশ্চনখিনি সলভ কৰা কোৱেশ্চন অলপ বেছি দিম মই ইয়াতে কিন্তু ইয়াৰ ভিতৰৰ পৰা আহিব গতিকে কোৱেশ্চনখিনি সলভ কৰা আৰু এক প্ৰেক্টিছ কৰা ডেফিনেটলি এইটো চেপ্টাৰৰ যিকোনো কোৱেশ্চন হওক তোমালোকে আনসাৰ কৰিব পাৰিবা তো চোৱা এইখিনি হ'ল শৰ্ট কোৱেশ্চন আৰু যিখিনি অলৰেডি 2024 ত 25 ত আহিছিলে 24 24 24 24 25 25 17 and 25 চোৱা ৰিপিটো আহিছে শৰ্ট কোৱেশ্চন আকৌ এইখিনিও আহিব পাৰে চোৱা এইখিনি বুজি পাইছা মই সম্ভাৱ্য দি দিছো এইটো দেখ চোৱা 2025 ত আহিছিল এতিয়া এইখিনিৰ পৰা আহি যাব পাৰে গতিকে কোনো কোৱেশ্চন এৰি থৈ নাযাবা গতিকে কাৰোবাৰ যদি আগৰটো স্ক্ৰীনশ্বট মাৰা নাই মই আকৌ সুবিধা কৰি দিছো এইটো ফাৰ্ষ্ট পেজ ফ্ৰম দিছ চেপ্টাৰ স্ক্ৰীনশ্বট মাৰি লোৱা আৰু এইটো হ'ল সেকেন্ড পেজ ফ্ৰম দিছ চেপ্টাৰ স্ক্ৰীনশ্বট মাৰি লোৱা আৰু এটা কোৱেশ্চন এৰি নিদিবা সব কোৱেশ্চনৰ এনসাৰ পঢ়ি যাবা চাবা কমন পৰিবই নেক্সট এইটো চেপ্টাৰৰ থাৰ্ড পেজ এইখিনি চোৱা কিমান আহিছে চোৱা 15 ত আহিছে আকৌ 23 ত আহিছে এইটো চোৱা এইটো কোৱেশ্চন চোৱা মেনশন এনি টু এপ্লিকেশনস অফ ডিএনএ ফিংগাৰপ্ৰিন্টিংৰ যিকোনো প্ৰয়োগ লিখা 14 15 18 এইবাৰো আহিব কি জানি বুজি পাইছা না নাই তো ক'ব নোৱাৰি বহুত ৰিপিট আহে গতিকে এই চোৱা তিনিবাৰ ৰিপিট আহে কোৱেশ্চন আকৌ আহি যাব পাৰে তো গতিকে তোমালোকে পঢ়ি যাবা কোনো এটা এৰি দিবা তো PYQ ৰ পৰা কমন আহে বহুত কমন আহে বহুত তো মই PYQ দিছো কিছুমান এক্সট্ৰা কোৱেশ্চন দি দিছো তোমালোকৰ সুবিধাৰ কাৰণে এইটো চোৱা ইয়াতে চোৱা কিমান ধুনীয়া কোৱেশ্চন চোৱা আৰু এই কোৱেশ্চনটো চোৱা ড্ৰ এ নিট লেভেল ডায়াগ্ৰাম অফ ডাবল হেলিকেল ষ্ট্ৰাকচাৰ অফ ডিএনএ ৰ ষ্ট্ৰাকচাৰটো আঁকিব আহিছিল ফাৰ্ষ্ট ইয়াৰৰ কোৱেশ্চন একচুৱেলি কিন্তু সেকেন্ড ইয়াৰত আহে কিন্তু কিমান বাৰ আহিছে 14 22 23 আকৌ আহি যাব বুজি পাইছা নাই তো এই চোৱা ৰিপিট মাৰিছে কিমান 15 18 এইটো চোৱা চাৰিবাৰ ৰিপিট মাৰা কোৱেশ্চন চোৱা হোৱাট ইজ দ্য হিউমেন জিনম প্ৰজেক্ট এনলিষ্ট দ্য গোলছ অফ দ্য হিউমেন জিনম প্ৰজেক্ট চাৰিবাৰ ৰিপিট আহিছে চোৱা 15 18 20 22 আকৌ আহি যাব পাৰে গতিকে চোৱা চাৰিবাৰ ৰিপিট মাৰা কোৱেশ্চন মই তোমালোকক দেখাই দিম চোৱা তো এইবিলাক স্ক্ৰীনশ্বট মাৰি লোৱা আৰু সোনকালে পঢ়ি ল'বা বাপৰে এইবিলাক নপঢ়াকৈ নাযাবা পৰীক্ষা হলত সো আৰু কোৱেশ্চন দি আছো ব্ৰড কোৱেশ্চনও কমন পেলাব পাৰি কি ব্ৰড কোৱেশ্চন এইটো চেপ্টাৰত আছে ব্ৰড কোৱেশ্চন দুই এটা হাৰ্ড আছে অলপ কোনোবাৰ যদি বেছি হাৰ্ড লাগে যে ব্ৰড কোৱেশ্চনবিলাকৰ এনসাৰ নাপাম সো ব্ৰড কোৱেশ্চনবিলাক কি চোৱা লেক অপেৰন বা জিন প্ৰকাশ নিয়ন্ত্ৰণ বা ৰেগুলেশ্যন অফ জিন এক্সপ্ৰেছন এইটোৰ পৰা কোৱেশ্চন আহিছে অলৰেডি মই কোৱেশ্চন দিয়া নাই কিন্তু কোৱেশ্চন এইটো ব্ৰড কোৱেশ্চন এইটোৰ পৰা আহিছে অলৰেডি মই জাষ্ট টপিকটো দি দিছো কি টপিকবিলাক ব্ৰড কোৱেশ্চন হিচাপে পঢ়িবা নেক্সট সেমি কনজাৰভেটিভ ডিএনএ এপ্লিকেশ্যন মেছেলছেন আৰু ষ্টালৰ এক্সপেৰিমেণ্ট নেক্সট হাৰ্সি এণ্ড চেছ এক্সপেৰিমেণ্ট যিটো প্ৰুভ কৰিছিল ডিএনএ ইজ দ্য জেনেটিক মেটেৰিয়েল এইটো বহুত ইম্পৰ্টেণ্ট মানে বহুত ইম্পৰ্টেণ্ট লেক অপেৰন এই বছৰৰ কাৰণে বেছি ইম্পৰ্টেণ্ট লেক অপেৰন হাৰ্সি এণ্ড চেছ এক্সপেৰিমেণ্ট তাৰপিছত চোৱা গ্ৰিফিথ এক্সপেৰিমেণ্ট যোৱা বছৰ আহিছিল এইবাৰ নাহিব পাৰে দেন ৰেপ্লিকেশ্যন প্ৰচেছ প্ৰতিকৃতিকৰণ পদ্ধতি দেন ট্ৰান্সলেশ্যন প্ৰচেছ অনুবাদকৰণ পদ্ধতি দেন হিউমেন জিনম প্ৰজেক্ট মানৱ জিনম সমুদায় প্ৰকল্পৰ ইয়াৰ গ'ল আৰু কি পালে সেইটো চাইলেণ্ট ফিচাৰ্ছ দেন ডিএনএ ফিংগাৰ প্ৰিণ্টিং এণ্ড সাউদাৰ্ণ ব্লটিং টেকনিক এইটো চবতকৈ হাৰ্ড কোৱেশ্চন এটা আছিলে এবাৰ আহিছিলে দেখিছা তো এই কোৱেশ্চনখিনি হ'ল ব্ৰড কোৱেশ্চন আৰু ইয়াৰ পৰা এটা জুলজিত আহিবই তোমালোকে ইয়াৰ পৰা এটা লিখিবই লাগিব পৰীক্ষাত জুলজি পৰ্চনত 5 মাৰ্কৰ গতিকে নপৰাকৈ কিয় যাবা যদি কোনোবা এইবিলাক কোৱেশ্চনৰ এনসাৰ কেনেকৈ লিখিব লাগিব যদি গম পোৱা নাই তেনেহ'লে আৰু দেৰি নকৰিবা ইমিডিয়েটলি গুগল ইউটিউবত সাৰ্চ কৰা বায়োফিউশন BIOFUSION আৰু সেই চেনেলত গৈ তোমালোকে মিছন বায়োলজি 2026 ত গৈ হুমালেই এইবিলাক কোৱেশ্চনৰ এনসাৰো অসমীয়া আৰু ইংৰাজীত পাই যাবা নেক্সট হল বায়োটেকনোলজি প্ৰিন্সিপাল এণ্ড প্ৰচেছ বহুত ইম্পৰ্টেণ্ট কোৱেশ্চন দুটা তিনিটা চেপ্টাৰ মিলি 15 মাৰ্ক আহে 15 মাৰ্ক আৰু যোৱা বছৰ এটা চেপ্টাৰ বায়োটেকনোলজিকেল এপ্লিকেশ্যনৰ পৰাই 15 মাৰ্ক আহে ইমান মাৰ্ক আহিছে তোমালোকক দেখাই দিম কিমান মাৰ্ক আহিছে তো চোৱা এইবিলাক হল সম্ভাৱ্য কোৱেশ্চন আৰু বাৰে বাৰে ৰিপিট অহা কোৱেশ্চন 15 ত আহিছে আকৌ 28 ত আহিছে 20 ত আহিছে আকৌ 25 ত আহিছে 23 ত আহিছে আকৌ 25 ত আহিছে সো 20 22 25 কিমান ৰিপিট কৰা কোৱেশ্চন এইবিলাক সো তোমালোকে এইবিলাক নপৰাকৈ কেনেকৈ পৰীক্ষা হলত সোমাবা সোনকালে কোৱেশ্চনবিলাকৰ এনসাৰ পঢ়ি লোৱা আৰু প্ৰেক্টিছ কৰি লোৱা কাৰণ আহিব গৈ আছে এইবিলাকৰ প্ৰায় মই আকৌ পঢ়ি সময় নষ্ট নকৰোঁ কাৰণ তোমালোকে পঢ়ি কি হ'ব তোমালোকে ইয়াৰ পৰা লিখিবাহে তোমালোকে এইবিলাক স্ক্ৰীনশ্বট মাৰি লোৱা আৰু নিজৰ বহীত সোনকালে লিখি লোৱা
নেক্সট পেজ বায়োটেকনলজি and principle and process এইবিলাক বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন যদিও পৰীক্ষাত ইয়াত এটাহে আহিছিল বাকীখিনি অহা নাই তো বাকীখিনিৰ পৰা আহি যাব পাৰে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন আছে কিন্তু ইয়াত গতিকে চাই ল'বা নেক্সট 16 to 23 খুব ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ পৰা কেইটামান আহিছেও চোৱা অলৰেডি তো এইখিনি কুৱেশ্যনো পঢ়ি যাবা ভালকৈ খুব ইম্পৰ্টেণ্ট চোৱা এইটো 2025ত আহিছিলে নেক্সট 24 to 31 খুব ইম্পৰ্টেণ্ট কুৱেশ্যন যদিও এবাৰো অহা নাই কিন্তু ইয়াৰ পৰা অহাৰ সম্ভাৱনা আছে গতিকে ভালকৈ পঢ়িবা সোনকালে স্ক্ৰীনশ্বট মৰি লোৱা এতিয়া শ্বৰ্ট নোটটো কিমানবাৰ আহিছে চোৱা ৰাইট এ শ্বৰ্ট নোট অন জিন ক্লোনিং 18 19 22 তিনিবাৰ আহিছে আকৌ আহি যাব পাৰে চোৱা ৰাইট এ শ্বৰ্ট নোট অন জিন গান 19 22 কিমানবাৰ আহিছে আকৌ চোৱা আৰু কিছুমান শ্বৰ্ট নোট আছে তোমালোকৰ সন্মুখত দিছোঁ ৰাইট এ শ্বৰ্ট নোট অন ইলেক্ট্ৰোফৰেচিছ ৰাইট এ শ্বৰ্ট নোট অন PCR চ' এইবিলাক বস্তু তোমালোকে নপঢ়াকৈ কেতিয়াও নাযাবা ৰাইট এ শ্বৰ্ট নোট অন মাইক্ৰ' ইনজেকশ্যন এতিয়ালৈকে অহা নাই আহি যাব পাৰে এক্সোনিউক্লিয়াছ এণ্টোনিউক্লিয়াছৰ ডিফাৰেঞ্চ আহি যাব পাৰে গতিকে এই 36 কুৱেশ্যন এই চেপ্টাৰৰ পৰা 36 কুৱেশ্যন সব বেছিভাগে শ্বৰ্ট কুৱেশ্যন মই ব্ৰড কুৱেশ্যন 5-6টা মান দিছোঁ তো 5-6টাৰ ভিতৰত পৰা এটা আহিব আৰু এই শ্বৰ্ট কুৱেশ্যনখিনি তোমালোকে জাষ্ট এটা দুটা শব্দহে দুটা তিনিটা শব্দহে লাগে তো শব্দবিলাক ব্যৱহাৰ কৰি কুৱেশ্যনবিলাকৰ এনচাৰ সোনকালে ওলাই লোৱা আৰু পঢ়ি লোৱা নপঢ়াকৈ পৰীক্ষা হলত নাযাবা আৰু 36 কুৱেশ্যনৰ পৰাই কমন আহিব গতিকে চিন্তা নকৰিবা আৰু সময় নষ্ট নকৰিবা ব্ৰড কুৱেশ্যন এইটো চেপ্টাৰৰ পৰা কি আহে চোৱা ব্ৰড কুৱেশ্যন কি আহে expand the PCR describe the different steps involved in the PCR 14th ahile 17th ahile then what is plasmid write the brief on the main aims of biotechnology then what are the major steps of gene cloning write briefly is step of gene cloning then ahisile explain the procedure of recombinant DNA technology recombinant DNA প্ৰযুক্তিৰ পদ্ধতিটো ব্যাখ্যা কৰা then আহিছিলে what is recombinant DNA technology write about the process of recombinant DNA technology তো এইটো আহিছিলে next আৰু এটা চোৱা what is genetic engineering describe the major step of gene cloning ইয়াতে এটা বস্তু আহিব লক্ষ্য কৰিবা কি লিখিছো তলৰ প্ৰশ্নকেইটা ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি তাৰমানে এই চাৰিটা কোৱেশ্চনৰ এনসাৰ প্ৰায় সেম So 2023 14th 15th 19th এইবিলাক কোৱেশ্চন ৰিপিট আহি আছিল গতিকে এনেকুৱা লাগিব যে 4 বছৰ আহিছে বোধ ব্লেক কোৱেশ্চন কিন্তু আসলে ইয়াৰ মেইন কোৰ এনসাৰ সবৰে সেম খালি সম্মুখৰ পাৰ্টখিনি অলপ ব্লেক চোৱা ইয়াত লিখা আছে কি What is genetic engineering? So, এইটোৰ answer. What is recombinant DNA technology? এইটোৰ answer. তুমি দিলুৱা বাকিখিনি চোৱা সব process same. Ultimately, genetic engineering or process, gene cloning or process, recombinant DNA technology process. এটাই তো process. বুজি পাইছা নাই? তো এই কোশ্চেন বিলাক যদিও দেখাত বেলেগ বেলেগ কিন্তু গুটেখিনি প্লাই সেমেই এনসার গতিকে তোমালোকে দেৰি নকৰি এই চেপ্টাৰত থকা এই ব্ৰড কোশ্চেনখিনি পঢ়ি যোৱা এই ব্ৰড কোশ্চেন মানে এইটো আৰু চাৰিটা মিলি এটা তো তিনিটা ব্ৰড কোশ্চেন পঢ়িলেই এইটো চেপ্টাৰৰ পৰা যদি ব্ৰড কোশ্চেন আহে তেনেহলে তোমালোকে লিখিব পাৰিবা গতিকে টেনচন নলবা পঢ়ি যোৱা সোনকালে আৰু কমন প্লাই লোৱা নেক্সট চেপ্টাৰটো হ'ল বায়োটেকনলজি এণ্ড ইটস এপ্লিকেশ্যন জৈৱ প্ৰযুক্তিবিদ্যা বা জীৱ প্ৰযুক্তিবিদ্যা বা জীৱ কাৰিকৰী বিদ্যা আৰু ইয়াৰ প্ৰয়োগ তোমালোকৰ অসমীয়া মিডিয়ামত কেতিয়াবা জৈৱ প্ৰযুক্তিবিদ্যা কেতিয়াবা জীৱ প্ৰযুক্তিবিদ্যা কেতিয়াবা জৈৱ কাৰিকৰী বিদ্যা বেলেগ বেলেগ শব্দ ব্যৱহাৰ কৰা হৈছে ইভেন বায়োটেকনলজি শব্দ অসমীয়াত ব্যৱহাৰ কৰা হৈছে গতিকে ভয় নাখাবা সব একেই বায়োটেকনলজি জৈৱ প্ৰযুক্তিবিদ্যা জীৱ কাৰিকৰী বিদ্যা সব একেই তো এইটো চেপ্টাৰত যোৱা বছৰ সবতকৈ বেছি কোৱেশ্চন আহিছিল সবতকৈ বেছি গতিকে এইটো চেপ্টাৰত হাইয়েষ্ট নাম্বাৰ অফ মাৰ্কস আহে এই বছৰ আহিব পাৰে গতিকে কি সম্ভাৱ্য কোশ্চেন আছে দেখি লও এইখিনি হুনকালে পঢ়ি লোৱা আৰু এটা বস্তু লক্ষ্য কৰা ডিফাইন বায়োটেকনলজি ৰাইট দ্য এপ্লিকেশন অফ বায়োটেকনলজি ইন এগ্ৰিকালচাৰ 23 24 25 ব্ৰড কোশ্চেন তিনিবাৰ ৰিপিট মাৰিছে চোৱাচোন ব্ৰড কোশ্চেন তিনিবাৰ ৰিপিট মাৰিছে আৰু এটা বস্তু ইয়াত লক্ষ্য কৰিবা যোৱা বছৰ 2025ত এইটো কোশ্চেন আহিছে এইটো কোশ্চেন আহিছে এইটো কোশ্চেন আহিছে এইটো আহিছে এইটো আহিছে টোটাল 5টা কোশ্চেন এটা চেপ্টাৰৰ পৰা দিছে 5টা কোশ্চেন 2025ত তেনেহলে কিমান ইম্পৰ্টেন্ট চেপ্টাৰ এইটো চিন্তা কৰা 5টা কোশ্চেন টোটাল হিসাব কৰি চাবা তোমালোকে 10 14 15 মাৰ্ক অকল এটা চেপ্টাৰৰ পৰা দিছে তোমালোকে বিশ্বাস নহলে কোশ্চেন ওলাই চাব পাৰা 5টা কোশ্চেন টোটাল আছে যোৱা বছৰৰ পৰীক্ষাত এটা চেপ্টাৰৰ পৰা গতিকে চেপ্টাৰ বহুত ইম্পৰ্টেন্ট ভালকৈ পঢ়িবা দেই এইটো চেপ্টাৰ তো এইখিনি তো 2025ত আহা তো ৰিপিট অহা কোশ্চেনটো আছে তো নেক্সট কি কোশ্চেন আহিব পাৰে অলপ চাই লোৱা নেক্সট এইখিনি কোশ্চেন আহি যাব পাৰে কিমান বাৰ ৰিপিট মাৰিছে কিছুমান কোশ্চেন চোৱা না 14ত আহিছে 17ত আহিছে 19ত আহিছে
2026তো আহিব পাৰে সো ভালকৈ এইবিলাক কোৱেশ্চনৰ এনসাৰবিলাক পঢ়ি যাবা একেবাৰে মানে সময় নষ্ট নকৰিবা নেক্সট এইবিলাকো পঢ়ি যাবা এইটো চেপ্টাৰৰ কিমান বাৰ ৰিপিট আহা কোৱেশ্চন আছে সোৱা 19 20 22 এইটো মেডিচিনৰ এপ্লিকেশন বুজি পাইছা না এইটো সোৱা দুবাৰ আহিছে গতিকে আকৌ আহি যাব এইবিলাক আকৌ আহি যাব পাৰে গতিকে সোনকালে বহিত লিখি লোৱা স্ক্ৰিনশ্বট মাৰি বহিত লিখি লোৱা আৰু সোনকালে লিখা আৰম্ভ কৰি দিয়া নেক্সট কি কোৱেশ্চন আছে চাও এইখিনি কোৱেশ্চন সোনকালে পঢ়ি যাবা কিমান সহজ কৰি দিছো মাত্ৰ 25টা কোৱেশ্চন ভালকৈ পঢ়ি যোৱা এনসাৰ কৰিব পাৰিবা গতিকে একেবাৰে সময় নষ্ট নকৰিবা গোটেইখিনি কোৱেশ্চন ভালকৈ পঢ়ি যোৱা আৰু সোনকালে পৰীক্ষাত এনসাৰ লিখি আহা আৰু মাত্ৰ 8-9 দিন আছে বেছি দিন নাই 8-9 দিনৰ ভিতৰত তোমালোকে শেষ কৰিব পাৰিবা মোৰ বিশ্বাস আছে নেক্সট এইখিনি হল এইখিনি আৰু কিছুমান আনুষংগিক কোৱেশ্চন দি দিছো যদিও আহা নাই কিন্তু আহিব পাৰে গতিকে মই কোনো ধৰণৰ হুৰুঙা ৰাখিব নিবিচাৰো গতিকে 80 প্লাস কৈছো যদি 80 প্লাস গতিকে ভালকৈ পঢ়ি যাবা কোনো কোৱেশ্চনৰ এনসাৰ থৈ না যাবা বায়োডাইভাৰ্সিটি এণ্ড কনজাৰভেশ্যন জৈৱ বৈচিত্ৰ্য আৰু সংৰক্ষণ এইটো চেপ্টাৰত সম্ভাব্য কোৱেশ্চন বিলাক কি তোমালোকৰ সন্মুখত দি দিছো বেছিভাগে শৰ্ট কোৱেশ্চন আহিছে শৰ্ট কোৱেশ্চন বিলাক দি দিছো আৰু কি আহিব পাৰে সেইখিনি মই তোমালোকৰ সন্মুখত দি দিছো মই আকৌ পঢ়ি তোমালোকৰ সন্মুখত সময় নষ্ট নকৰিব নুখুজো সময় কম সোনকালে স্ক্ৰিনশ্বট মাৰি লোৱা আৰু সোনকালে তোমালোকে নিজৰ বহিত লিখি লোৱা সোৱা 10 to 16 কোৱেশ্চন বিলাক সহজ এনসাৰ সহজ গতিকে ধুনিয়াকৈ এনসাৰ দিব পাৰিবা এইবিলাক ইমান কঠিন কোৱেশ্চন নহয় সোৱা তেনেহলে এইবিলাক এবাৰৰ পৰা দুবাৰ পঢ়িলে এইবিলাকৰ এনসাৰ কৰিব পাৰিবা এইবিলাক টান বস্তু একো টান নহয় এইটো চেপ্টাৰ একেবাৰে সহজ কিন্তু ধৰিব যদি পাৰা যে কি কোৱেশ্চন আহিব তেনেহলে তোমালোকৰ কাৰণে আৰু সহজ হৈ গল হয় নে নাই সোৱা নেক্সট আৰু সোৱা এইবিলাক সোৱা 17 to 23 এইবিলাক কোৱেশ্চন সোৱা কিছুমান কোৱেশ্চন আহিছিল 22 আহিছে 18 আহিছে কিছুমান কোৱেশ্চন আহা দেখা গৈছে নেক্সট আকৌ কিছুমান কোৱেশ্চন সোৱা 22 to 30 সোৱা তো এই কোৱেশ্চন কি বেছিভাগে শৰ্ট কোৱেশ্চন মই কোতে ইয়াত ব্ৰড কোৱেশ্চন দিছো মাত্ৰ দুটাহে ব্ৰড কোৱেশ্চন দিছো সোৱা 25 আৰু 26 না পিছত দি আছো ব্ৰড কোৱেশ্চনটো পিছত দি আছো এইটো হল তোমালোকৰ এইটো লৈ লোৱা শৰ্ট কোৱেশ্চন খিনি লৈ লোৱা আৰু এইটো হল তোমালোকৰ সন্মুখত ব্ৰড কোৱেশ্চন সৰি এইটো হল এই দুটা হল ব্ৰড কোৱেশ্চন তো এই ব্ৰড কোৱেশ্চন দুটা পঢ়ি যাবা আহাতো নাই আহিব পাৰে তো ব্ৰড কোৱেশ্চন খুব কম আহে 2 মাৰ্ক 3 মাৰ্ক 1 মাৰ্কৰ কোৱেশ্চন এইটো চেপ্টাৰৰ পৰা আহে তথাপিও এই দুটা কোৱেশ্চন ভালকৈ আনসাৰ কৰি যাবা আহি যাব পাৰে গতিকে মোটামুটি কেনেকুৱা লাগিল তোমালোকৰ সো মোৰ নিনজা টেকনিকৰ ভিডিও মোটামুটি আই থিংক তোমালোকক অলপ উপকৃত কৰিব পাৰিছে আৰু তোমালোকে যদি বায়োফিউশন চেনেলটোত সোমোৱা তেনেহলে তোমালোকে এইবিলাক যিবিলাক কোৱেশ্চন মই ইয়াতে দিছো এই কোৱেশ্চনখিনিৰ এনসাৰ তোমালোকে তাতে পাই যাবা ইংৰাজী আৰু অসমীয়া মিডিয়ামৰ দুটাই গতিকে দুটা কথা তোমালোকক শুনাই দিও সো শুনাব পাই নথৈ আনন্দিত হম যে যোৱা বছৰ হাৰুনল ৰশিদ নামৰ এই লৰাটোৱে যোৱা বছৰ আগৰ বছৰ 2024ত গোটেই অসমৰ ভিতৰত হাইয়েষ্ট মাৰ্ক পাইছিলে বায়োলজিত আমাৰ কলেজৰ পৰা তো আমি গৌৰৱ কৰো আৰু আনন্দিত যে তেখেতে অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ বায়োলজিত লৈ আহিছিলে শিক্ষাগুৰু হিচাপে আমি গৌৰৱ অনুভৱ কৰো ইয়াতে মোৰ লগৰ সহকাৰী জাহিদুল স্যাৰ জ্যোতি মেডাম ইয়াতে আছে মোৰ এটো পুৰা বায়োলজি ডিপাৰ্টমেন্টৰ ফেকাল্টি আমি তিনিজনে আমি গৌৰৱান্বিত যে গোটেই অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ আনাবলৈ সক্ষম হৈছো আৰু হাৰুনল ৰশিদক আমি শুভেচ্ছা জনাইছো যে তেখেতে গোটেই অসমৰ ভিতৰত হাইয়েষ্ট মাৰ্ক বায়োলজিত লৈ আহিছিলে আমাৰ কলেজৰ পৰা সো দুটা কথা সদায় মনত ৰাখিবা Failure is simply the opportunity to begin again, this time more intelligently by Henry Ford. It always seems impossible until it's done. তোমালোকৰ এনেকুৱা লাগিব ইমান কোৱেশ্চন সাৰে দিলে এই কোৱেশ্চনখিনি পঢ়িম কেতিয়া কিন্তু যদি আৰম্ভ যদি কৰা 2-3 দিন নালাগে এইবিলাক কোৱেশ্চন ৰিভিজন দিওতে কাৰণ অলৰেডি তোমালোকৰ বহুতখিনি পঢ়া হৈ গৈছে গতিকে ৰিভিজন এতিয়াই আৰম্ভ কৰা এতিয়াই দেৰি নকৰিবা এতিয়া আৰম্ভ কৰিবা চাও এই কথাটো সদায় মনত ৰাখিবা ইট অলৱেজ সিমস ইম্পসিবল আনটিল ইটস ডান নেলসন মেণ্ডেলাই কৈছে এনেকুৱা লাগিব যে মই এইখিনি কেতিয়া পঢ়িম কিন্তু এতিয়া আৰম্ভ কৰাচোন 8-9 দিন আছে বায়োলজি পৰীক্ষালৈ কিহৰ ভয় সোনকালে আৰম্ভ কৰা হৈ যাব তো আশা কৰো কথাখিনিয়ে তোমালোকক উপকৃত কৰিছে কোৱেশ্চন বিলাকে আৰু যদি তোমালোকক উপকৃত কৰিছে তেনেহলে তলত এটা কমেন্ট পাম থ্যাংক ইউ পাম ফিডব্যাক এটা কমেন্ট দিবা আৰু আমাৰ চেনেল হানসা একাডেমিটো সাবস্ক্ৰাইব কৰিবা আৰু লাইক কৰিবা আমাৰ ভিডিওটো আৰু এটা সৰু থ্যাংক ইউ এটা মেসেজ বক্সত লিখি গুছি গলে অনুপ্ৰাণিত হলোহেতেন সো থ্যাংক ইউ এভৰিওয়ান বিদায় লৈছো